হেল্ল' এভৰিৱান কেনেকুৱা আপোনালোকৰ নিশ্চয় ভালে আছে ময়ো ভালে আছোঁ ভগৱানৰ কৃপাত মোক আজি আমাৰ ওচৰৰে এগৰাকী মিচিং সম্প্ৰদায়ৰ বাইদেউ হয় তেখেতে মাতিছিলে আহিবা বুলি এপাক আৰু ময়ো গৈ আহিলোঁ তেখেতে খুব ধুনীয়াকৈ মোক দুটামান ৰেচিপি শিকালে যিটো নেকি তেওঁলোকৰ মেচিং ট্ৰেডিশ্যনেল ফুড হয় চাই থাকিব আজি যিহেতু বাইদেউগৰাকীয়ে মোক অম্বুইং খুৱাম ক'লে আৰু অম্বুইং খাবৰ কাৰণে মই মানে ঘৰৰ চাউলৰ কেইটামান এই ভগা যে আমি কিছুমানে খুদ চাউল কয় কিছুমানে খুন্দু চাউল কয় সেই খুন্দু চাউল আৰু এনেকৈ জাৰি উলিয়াই লৈ লৈছোঁ তাৰপাছত আৰু এয়া মাটিমাহ বইল কৰি লৈছোঁ মানে আজি গাহৰি আৰু মাটি দালিও বনাম আৰু বাইদেউহঁতৰ ঘৰতে আজি মানে বনাইছোঁ বাইদেউ আৰু মই মিলি ময়ো শিকিছোঁ আৰু মিচিং ট্ৰেডিশ্যনেল ফুডবিলাকনো কেনেকুৱা হয় তাৰ বাবে সৰু সৰু মাছ কেইটামান প্ৰথমতে ভাজি লৈছোঁ আৰু আপোনালোকে চাই থাকিবচোন ভিডিঅ'টো আচলতে সকলোৰে খাদ্য প্ৰণালীবিলাক বেলেগ বেলেগ হয় আৰু ভাল লাগে ন নতুন নতুন খাদ্য খাই বা বনাবলৈও শিকিছে কিমান ভাল লাগে সদায়নো কি আৰু একেখিনিকে খাই থাকিম ন এনেকুৱা নতুন ৰেচিপিবিলাক কেতিয়াবা ট্ৰাই কৰি চাবচোন বাৰু আৰু বৰ বেছি টান নহয় বাৰু দেই এই কেইটামান কণবিলাহী লৈ পেলাই এনেকৈ মানে পিঁয়াজ নহৰু দি পেলাই ভাজি লৈছোঁ ইয়াত কেইটামান কেঁচা জলকীয়া কাটি পেলাই এনেকৈ দি দিছোঁ তেতিয়া মানে অকণমান কেঁচা কেঁচা জলকীয়া গোন্ধটো ভাল লাগে ন আৰু অম্বুহৰ কাৰণে খু খুদ চাউল বা খুন্দু চাউল কেইটামান তিয়াই থৈছিলোঁ বেছি নল'ব কিন্তু দেই কমকৈ ল'ব মানে এমুঠি দুমুঠি মানেই ল'ব তাতকৈ আৰু নল'ব মানে যিহেতু চাউলখিনি ফুলি যায় ন খিচিৰি নিচিনাকৈ গতিকে আৰু বহুত বেছি দিলেও খাবলৈ বেয়া লাগিব আৰু মোৰ বাৰু আজি অকণমান বেছিয়ে হ'ল দেই মই কৈ দিছোঁ বাৰু কথাটো অকণমান কমকৈ ল'ব তেতিয়া ভাল আৰু এয়া দেখিছে নহয় লগালগ মই গৰম পানী দি দিছোঁ একো নাই অকণমান ভাজিও ল'ব পাৰে বাৰু একো নাই কিন্তু মিচিং ট্ৰেডিশ্যনেল ফুড বুলি ক'লে সাধাৰণতে এই অম্বুৰিংটো এটা দালি হয় এই দালিটো তেওঁলোকে বইল খায় মানে চাউলখিনি বইল কৰি তাতে বইল কেঁচাকৈ মাছখিনি দি পেলাই বইল বনায় সেইটো বোলে বেছি টেষ্টি হয় বুলি কৈছিলে আৰু মোক বাইদেৱে আৰু মই যিহেতু আজিলৈকে বইল খাই এনেকৈ পোৱা নাই গতিকে মই ক'লো তেল দি বনাব পাৰিনে অঁ বোলে পাৰি একো নাই গতিকে আৰু তেল দিয়ে বনালোঁ আজি কিন্তু আপোনালোকে যদি বইল খাব বিচাৰে তেতিয়াহ'লে বনাই চাবচোন বইলটোহে কিন্তু আচল তেওঁলোকৰ ট্ৰেডিশ্যনেল ফুড হয় তাৰপাছত এইখিনি দেখিছে নহয় প্ৰায় হৈয়ে গ'ল এতিয়া আৰু বিশেষ কাম একো নাই অকল ভাতখিনি যেনেকৈ বনাওঁ বাকী প্ৰচেছটো তেনেকুৱাই আৰু আৰু এইফালে বেলেগ এখন কেৰাহী পাতি লৈছোঁ আৰু এয়া দেখিছে মাংসটো সকলোৱে বনাব জানেই গতিকে গাহৰি মাংস এনেকৈ বনাই লৈছোঁ তাৰপিছত বইল কৰি দিয়া মা বইল কৰি থোৱা মাটিদালিখিনি তাতে ঢালি দিছোঁ আৰু বই গ'ল এয়া হৈছে আমাৰ অম্বুইং আৰু মাটি দালি গাহৰি আৰু এয়া হৈছে বাইদেৱে ৰাতিপুৱাই বনাই থোৱা মানে মই যোৱা আগতে যিহেতু বনাই থৈছিলে সেইবাবে মই দেখাব নোৱাৰিলোঁ আৰু এয়া হৈছে তৰাপাতত দিয়া ভাত বৰা চাউলৰ আৰু আজিলৈ ইমানেই শেষলৈকে চোৱাৰ বাবে থেংক ইউ